আৰু এতিয়া বাৰু মই ইমান অহা যোৱা নকৰোঁ যদিও আজি ওলাইছোঁ দিনটোৰ কাৰণে কাৰণ আজি মই গোটেইবোৰ একেলগে বজাৰ কৰিম কচমেটিকৰ পৰা লৈ কাপোৰৰ পৰা লৈ চেণ্ডেলৰ পৰা লৈ জুৱেলাৰীৰ পৰা লৈ মেহেন্দি ল'বা নেকি সঁচাকৈ আমাৰ ইমান সোনকালে বজাৰ কেতিয়াও শেষ নহয় জীৱনত ফাৰ্ষ্ট টাইম এনেকুৱা হ'ব যে ঈদৰ সময়ত মই মেহেন্দি হাতত নাই লগোৱা মই এনেকুৱাও মেহেন্দি ইমান বেছি ভাল পাওঁ কিন্তু এইবাৰ মই লগাবলৈ পৰা নাই যদিও মই অলপ খবৰ লগাই আছোঁ যদি পাৰোঁ তো মোৰ কাৰণে ভাল হ'ব বাকী এইফালে মই ঘৰৰ শ্বপিং কৰিলোঁ বেডশ্বীটৰ পৰা লৈ কাৰ্টিনৰ পৰা লৈ কাপোৰৰ পৰা লৈ চেণ্ডেলৰ পৰা লৈ গোটেইবোৰ আজি কৰিলোঁ একো নলওঁ কৈছিলো ঘৰতে কৈছিলে একো নলওঁ হা এতিয়া চাব এয়া